হ্যাঁ বন্ধুসকল, আজি আপোনালোকে মোৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব কিছুমান চাকৰিৰ বিষয়ে। কিন্তু সেয়া কি চাকৰি আৰু কোনে দিলে সেই চাকৰি, আহক আমি সেই বিষয়ে জানি লওঁ। এই চাকৰিটো দিছে ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যনে। আৰু এই ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যনে কিমানটা পদৰ বাবে দিছে এই চাকৰি, সেই বিষয়ে জানি লওঁ। টোটেল নাম্বাৰ অফ পোষ্ট 392। আৰু এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিবলৈ হ'লে আবেদনকাৰীৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান হ'ব লাগিব সেই বিষয়ে জানি লওক। 12th পাছ অ'ৰ ইট ইকুইভেলেণ্ট কোৱালিফিকেশ্যন উইথ মেথামেটিক্স এণ্ড ফিজিক্স। আৰু কি কি পষ্টৰ বাবে দিছে এই চাকৰি সেই বিষয়ে জানি লওক। আৰ্মি, নেভি এণ্ড এয়াৰফোৰ্চ। আৰু এই পদকেইটাৰ বাবে বা পষ্টকেইটাৰ কাৰণে আবেদন কৰিবলৈ হ'লে আবেদনকাৰীয়ে অনলি আনমেৰিট মেল কেণ্ডিডেটে আবেদনহে কৰিব পাৰিব। আৰু কেনেকৈ আবেদন কৰিব এই পষ্টকেইটাৰ কাৰণে সেই বিষয়ে জানি লওক। হাউ টু এপ্লাই, আৰু অনলাইন যোগে আবেদন কৰিব লাগিব। আৰু এই আবেদন কৰাৰ অন্তিম তাৰিখ কেতিয়া সেই বিষয়ে জানি লওক। লাষ্ট ডেট অফ এপ্লিকেশ্যন 4th February 2019। আৰু কোনোবাই আবেদন কৰিলে সেই আবেদন ফৰ্ম আকৌ উইথড্ৰ কৰিব পাৰিব। আৰু সেই উইথড্ৰ কৰাৰ অন্তিম তাৰিখ কেতিয়া সেই বিষয়ে জানি লওক। উইথড্ৰল অফ এপ্লিকেশ্যন 8 February to 14 February 2019। আৰু আবেদন কৰিবলৈ হ'লে আবেদনকাৰীক কেনেদৰে ছিলেকশ্যন কৰিব সেই বিষয়ে জানি লওক। ছিলেকশ্যন প্ৰচেছ, অল এলিজিবল কেণ্ডিডেট উইল বি ছিলেক্টেড বেষ্ট অন দিয়াৰ পাৰফৰ্মেঞ্চ ইন দি ৰাইটিং টেষ্ট, SSB এণ্ড ইণ্টাৰভিউ। আৰু আবেদন কৰিবলৈ হ'লে আবেদন মাচুল কিমান টকা দিব লাগিব সেই বিষয়ে জানি লওক। এপ্লিকেশ্যন ফিজ ফৰ জেনেৰেল এণ্ড OBC 100 rupees, এণ্ড SC এণ্ড ST কাৰণে আবেদন মাচুল দিব নালাগে। তো বন্ধুসকল, ইয়াৰ বিষয়ে আৰু অধিক জানিবলৈ হ'লে আপোনালোকে মোৰ এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত যাব পাৰে। মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত মই ডিটেইলছ দি দিছোঁ। আৰু বন্ধুসকল, যিজন ব্যক্তি আজি মোৰ এইটো চেনেলত প্ৰথমে ভিজিট কৰিছে তেখেতক মই এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে প্ৰথমতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু নটিফিকেশ্যন অন কৰি থৈ দিয়ক, যাতে মই আপলোড কৰা নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে সোনকালে পাই যায়। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব।